বিশেষকৈ অৰ্থনৈতিক নেতৃত্ব বিজ্ঞানৰ সৈতে দুটা চিন্তাগোষ্ঠী জড়িত হৈছে, এটা হৈছে ফৰ্মেলিজিম, আনটো হৈছে ছাবষ্টেণ্টিভিজিম। এই দুয়োটা চিন্তাগোষ্ঠীয়ে সমাজ ব্যৱস্থাত অৰ্থনৈতিক ব্যৱস্থা সমাজৰ সৈতে কিদৰে সম্পৰ্কিত সেই সম্পৰ্কে আলোচনা কৰিছে। বিশেষকৈ ফৰ্মেলিষ্টসকলৰ মতে সামাজিক সম্পৰ্কৰ অধ্যয়ন সম্পদৰ ব্যৱহাৰ প্ৰক্ৰিয়াৰ সৈতে জড়িত, আৰু ছাবষ্টেণ্টিভিষ্টসকলৰ মতে যুক্তিসংগত পচন্দই পুঁজিবাদী ব্যৱস্থাৰ সামাজিক, সাংস্কৃতিক আৰু ৰাজনৈতিক ব্যৱস্থা সংঘটিত কৰে। অৰ্থাৎ সমাজ ব্যৱস্থাত ব্যক্তিৰ পচন্দ সমাজ ব্যৱস্থাৰ লগত সম্পৰ্কিত। এই ক্ষেত্ৰত পুঁজিবাদী ব্যৱস্থাৰ সামাজিক সংৰচনা ব্যক্তিৰ পচন্দই সামাজিক সংৰচনা গঠনত সহায় কৰে। আনহাতে অন্যান্য সমাজ ব্যৱস্থাত অৰ্থনৈতিক অন্যান্য নীতি, যেনে মূল্যবোধ, দৃষ্টিভংগী, ব্যক্তিৰ পচন্দ বা অন্যান্য দিশসমূহেও প্ৰভাৱ পেলায়, যাৰ দ্বাৰা অৰ্থনৈতিক বৈশিষ্ট্যবিলাক ফুটি উঠে। অৰ্থাৎ অনাৰ্থনৈতিক নীতিয়ে অৰ্থনৈতিক চৰিত্ৰত প্ৰভাৱ পেলায়। এই ক্ষেত্ৰত আমি ক'ব বিচাৰোঁ যে ফৰ্মেলিজিম ধাৰণা সম্পৰ্কে আলোচনা কৰিব বিচাৰোঁ। ফৰ্মেলিজিম বিশেষকৈ 28 শতিকাত ৰাছিয়াত আৰম্ভ হৈছিল। সেই সময়ত দুটা চিন্তাগোষ্ঠী আছিল, এটা আছিল মস্কো লিংগুইষ্টিক চাৰ্কুল আৰু আনটো আছিল অপয়াস। মস্কো লিংগুইষ্টিক চাৰ্কুলৰ মূল ব্যক্তি আছিল ৰোমান জেকবছন, আৰু অপয়াজৰ মূল ব্যক্তি আছিল বৰিছ এইখেনবৰ্গ, ভিক্টৰ চাকলাস্কি, ইউৰি টানিয়ানভ। এই দুয়োটা চিন্তাগোষ্ঠীৰ ডিবেটৰ ওপৰত ভিত্তি কৰিয়ে ফৰ্মেলিজিমৰ জন্ম হৈছিল। ফৰ্মেলিজিমৰ আগত অন্যান্য অল্ড ক্ৰিটিচিজিম আছিল, অন্যান্য পুৰণা সমালোচনা আছিল। তাত বিশেষকৈ কি কৰিছিল যে অৰ্থনৈতিক দিশসমূহ আলোচনা কৰিছিল, কিন্তু সেই অৰ্থনৈতিক দিশসমূহ আলোচনা কৰিবলৈ যাওঁতে অৰ্থনৈতিক দিশসমূহৰ লগত জড়িত ঐতিহাসিক দিশসমূহৰ অধ্যয়নত গুৰুত্ব দিছিল। অৰ্থাৎ অৰ্থনৈতিক প্ৰক্ৰিয়াটাৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে সেই প্ৰক্ৰিয়াটোৰ ইতিহাস সম্পৰ্কে প্ৰথমতে আলোচনা কৰিছিল। কিন্তু ফৰ্মেলিজিমে গুৰুত্ব দিছিল যে উৎপাদন প্ৰক্ৰিয়া বা অৰ্থনৈতিক দিশসমূহৰ কথা আলোচনা কৰোঁতে ইয়াৰ লগত জড়িত ঐতিহাসিক দিশতকৈ ইয়াৰ লগত জড়িত অন্যান্য সেই উৎপাদন প্ৰক্ৰিয়া বা সেই অৰ্থনৈতিক দিশটোৰ লগত জড়িত নিৰ্দিষ্ট দিশ কিছুমান অধ্যয়নৰ ওপৰত গুৰুত্ব দিছিল। অৰ্থাৎ সেই উদাহৰণস্বৰূপে সম্পদ যিকোনো উৎপাদন প্ৰক্ৰিয়া এটাৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে সম্পদৰ বিষয়ে আলোচনা কৰিব লাগিব। সেই সম্পদ কেনেকৈ ব্যৱহাৰ কৰিম, সেই সম্পদৰ ব্যৱহাৰে কেনেকুৱা ধৰণৰ উপযোগিতা আনিব পাৰে, সেই সম্পৰ্কে আলোচনা কৰিছিল। অৰ্থাৎ উৎপাদন প্ৰক্ৰিয়াৰ লগত জড়িত ধাৰণা, গঠন আৰু সংৰচনাৰ ওপৰতহে গুৰুত্ব দিছিল, ইয়াত কোনো ধৰণৰ ঐতিহাসিক দিশৰ ওপৰত গুৰুত্ব নিদিছে। বিশেষকৈ ফৰ্মেলিষ্টসকলৰ অৰ্থনৈতিক প্ৰক্ৰিয়াক বিশ্লেষণ কৰোঁতে, পৰীক্ষণ আৰু ইণ্টাৰপ্ৰেট কৰোঁতে ফৰ্মেল মিনিং ব্যৱহাৰ কৰে আৰু তেওঁলোকক ফৰ্মেলিষ্ট আখ্যা দিয়া হয়। অৰ্থাৎ উন্নত সমাজ ব্যৱস্থাত অৰ্থনৈতিক দ্ৰব্য কিদৰে ব্যৱহাৰ কৰিম, সেই অৰ্থটো ফৰ্মেল শব্দই প্ৰকাশ কৰে, আৰু তেনেধৰণৰ ফৰ্মেল মিনিং ব্যৱহাৰ কৰা নেতৃত্ববিদ হৈছে ফৰ্মেলিষ্টসকল। আৰু সেই ফৰ্মেলিষ্টসকলৰ ভিতৰত আছিল ৰেইমন ফ্ৰিট, হাৰ্স্কোভিচ আৰু বাৰ্লিন। বিশেষকৈ অন্য এক ধাৰণা হৈছে ছাবষ্টেণ্টিভিজিম। ছাবষ্টেণ্টিভিজিম ধাৰণাটো কাৰ্ল প্ৰণালী নামৰ এজন বিখ্যাত অৰ্থনৈতিক নেতৃত্ববিদে তেওঁৰ দ্য গ্ৰেট ট্ৰেন্সফৰ্মেশ্যন 1944ত এই বিপ্লৱৰ বিষয়ে আলোচনা কৰিছিল। তেওঁৰ মতে অৰ্থনীতিৰ দুটা অৰ্থ হৈছে, এটা হৈছে ছাবষ্টেণ্টিভ ইকনমি আৰু আনটো হৈছে অবজাৰ্ভেবল বিহেভিয়াৰৰ শ্ৰেণীৰ সৈতে জড়িত, যেনে উৎপাদন, উপভোগ আৰু বিতৰণৰ সৈতে জড়িত। আনটো হৈছে ফৰ্মেল, যি তৰ্ক আৰু যুক্তিসংগত পচন্দৰ সৈতে জড়িত। তেওঁৰ মতে তৰ্ক আৰু যুক্তিসংগত পচন্দ মাত্ৰ আধুনিক বজাৰ যুক্ত সমাজ ব্যৱস্থাতে থাকে, অৰ্থাৎ প্ৰি মাৰ্কেট সমাজত দেখা নাযায়, য'ত মানে মাৰ্কেটিং ব্যৱস্থাটো অহা নাই, য'ত বজাৰ ব্যৱস্থাটোৰ কথা অহা নাই, তেনে সমাজ ব্যৱস্থাত ফৰ্মেল ইকনমি নাথাকে। আৰু এই অৰ্থাৎ ছাবষ্টেণ্টিভিজিম দুয়োটা ইকনমিক ব্যৱস্থাৰ সৈতে জড়িত, এটা হৈছে ফৰ্মেল, আনটো হৈছে ইনফৰ্মেল বা প্ৰি মাৰ্কেট ইকনমিৰ সৈতেও জড়িত। এই ক্ষেত্ৰত পলানীৰ মতে বৰ্তমান নৃতত্ত্বীয় অধ্যয়ন আৰু ঐতিহাসিক অধ্যয়নবিলাকত
উল্লেখনীয় অধ্যয়নবোৰ হোৱাৰ মূল কাৰণে হৈছে ব্যক্তিৰ অৰ্থনীতি এক নীতি হিচাপে সামাজিক সম্পৰ্কৰ সৈতে মিলিত হৈছে। তেওঁৰ মতে যিকোনো এটা বস্তুৰ মূল্য তেতিয়ালৈকে থাকিব যেতিয়ালৈকে সেই বস্তুটোৱে এটা নিৰ্দিষ্ট সেৱা প্ৰদান কৰিব পৰা অৱস্থাত থাকিব, অৰ্থাৎ এক বিশেষ অৰ্থনৈতিক লাভৰ বাবে জড়িত উৎপাদিত দ্ৰব্যৰ বাবেহে উৎপাদন প্ৰক্ৰিয়া বা বিতৰণ ব্যৱস্থা জড়িত থাকিব। অৰ্থাৎ এটা বস্তুৰ পৰা সেই এটা বস্তুৰ উৎপাদন প্ৰক্ৰিয়াৰ দ্বাৰা যেতিয়া সমাজ লাভান্বিত হ'ব তেতিয়ালৈকেহে সেই বস্তুটোৰ বা তেতিয়ালৈকে সেই উৎপাদন প্ৰক্ৰিয়াটোৰ সৈতে ব্যক্তি জড়িত হৈ থাকিব বা সমাজ জড়িত হৈ থাকিব, আৰু এই উৎপাদন কাৰ্যই সমাজ ব্যৱস্থাত এক বিশেষ মাত্ৰা প্ৰদান কৰিব যিবিলাক আমাৰ বাবে প্ৰয়োজনীয়। কেইজনমান ছাবষ্টেণ্টিভিষ্ট হৈছে মেলনস্কি, কাৰ্ল পোলানি, জৰ্জ ডেল্টন, চাইৰিল বেলচাও, পল বহানন। ফৰ্মেলিষ্ট আৰু ছাবষ্টেণ্টিভিষ্টসকলক লৈ ফৰ্মেলিষ্ট আৰু ছাবষ্টেণ্টিভিষ্টসকলৰ মাজত কিছুমান ডিবেট আছে, আৰু সেই ডিবেটৰ লগত জড়িত প্ৰথমটো প্ৰশ্ন হৈছে যে হুৱেডাৰ দ্য লজ অফ ইকনমিক্স আৰ ইউনিভাৰ্চেল, অৰ্থনীতিৰ লগত জড়িত নীতি নিয়মবিলাক বিশ্বজনীন হয়নে, সেই সম্পৰ্কত প্ৰথমটো ডিবেট জড়িত হৈ আছে। এই ক্ষেত্ৰত ফৰ্মেলিষ্টসকলৰ মতে অৰ্থনীতি হৈছে এক বিজ্ঞান, অৰ্থনৈতিক নীতিত্বও সেয়েহে এক বিজ্ঞান, সেয়েহে অৰ্থনৈতিক যুক্তিযুক্ততা বা ইকনমিক ৰেচনেলিটি ইয়াৰ প্ৰাথমিক দিশ, সেয়েহে ব্যক্তিয়ে তেওঁৰ পচন্দ কৰিব পাৰে, তেওঁলোকৰ সন্তুষ্টিটো তেওঁলোকে পচন্দ কৰিব পাৰে আৰু তেওঁলোকৰ যিটো বস্তুত তেওঁলোকৰ অসন্তুষ্টি আছে সেইটো তেওঁলোকে ৰিজেক্ট কৰি দিব পাৰে। এই ক্ষেত্ৰত ফৰ্মেলিষ্ট স্কুলে গুৰুত্ব দিয়ে যে কেনেকৈ ব্যক্তিয়ে তেওঁলোকৰ প্ৰয়োজন অনুসাৰে এক নিৰ্দিষ্ট সংস্কৃতি, পৃথক সংস্কৃতি গ্ৰহণ কৰিব পাৰে। কিন্তু ছাবষ্টেণ্টিভিষ্টসকলৰ মতে অৰ্থনীতি বিজ্ঞান বিশ্বজনীন নহয়, ই সমাজত অৰ্থনৈতিক যুক্তিযুক্ততাৰ এটা আৰ্হিহে। তেওঁলোকৰ মতে অৰ্থনীতি বিজ্ঞান হৈছে এটা এম্বেডেড ইন কালচাৰ, বিভিন্ন সমাজ ব্যৱস্থাত পৃথক পৃথককৈ যিকোনো অৱস্থাত বিনিয়োগ কৰা হয় আৰু এই বিনিয়োগ আৰু শ্ৰমৰ ক্ষেত্ৰত পৃথক পৃথক দৃষ্টিভংগী আছে। অৰ্থাৎ সমাজভেদে যিকোনো দ্ৰব্যৰ প্ৰয়োজনীয়তা বা সমাজভেদে যিকোনো দ্ৰব্যৰ ব্যৱহাৰৰ ক্ষেত্ৰত পৃথক পৃথক দৃষ্টিভংগী আৰু মূল্যবোধ থাকিব আৰু তাৰ ওপৰত ভিত্তি কৰিয়েই যিকোনো এটা দ্ৰব্য উৎপাদনৰ ওপৰত গুৰুত্ব দিব। অৰ্থাৎ মূল্যবোধৰ পৃথক অৱধাৰণা আৰু পৃথক দৃষ্টিভংগী, শ্ৰমৰ আৰু বিনিয়োগৰ ক্ষেত্ৰত থকা পৃথক দৃষ্টিভংগীৰ ক্ষেত্ৰত একেৰে দ্ৰব্যৰ ক্ষেত্ৰত বিভিন্ন সমাজ ব্যৱস্থা জড়িত হৈ থাকিব বা সমাজভেদে দ্ৰব্যৰ উপযোগিতা বেলেগ বেলেগ হৈ যাব পাৰে। এই ক্ষেত্ৰত ফৰ্মেলিষ্ট আৰু ছাবষ্টেণ্টিভিষ্টৰ ডিবেটৰ ক্ষেত্ৰত কিছুমান কাৰক বা দিশ জড়িত হৈ থাকে, সেইসমূহ হৈছে অপৰ্যাপ্ততা, দুৰ্লভতা আৰু পচন্দৰ অৱধাৰণা প্ৰথমটো দিশ, আৰু দ্বিতীয়টো হৈছে অৰ্থনীতিৰ প্ৰকাৰ, আৰু তৃতীয়টো হৈছে বজাৰ, মুদ্ৰা আৰু ব্যৱসায়। এই ক্ষেত্ৰত আমি প্ৰথম পইণ্টটোৰ আলোচনা কৰিম, অপৰ্যাপ্ততা, দুৰ্লভতা আৰু পচন্দ ধাৰণা। এই ক্ষেত্ৰত আমি দুৰ্লভতা সম্পৰ্কে আমি জানিব লাগিব, অপৰ্যাপ্ততা সম্পৰ্কে জানিব লাগিব, পচন্দ সম্পৰ্কে জানিব লাগিব। অপৰ্যাপ্ততা কি? পৰ্যাপ্ত নহয়, যিবিলাক আমাৰ বাবে সীমাবদ্ধ নহয়, আমাৰ বাবে যিবিলাক বস্তু অপৰ্যাপ্ত, আমাৰ বাবে সীমাহীন নহয়, আৰু লাগিব, সেনেকুৱা অৱস্থা। দুৰ্লভতা, যিটো বস্তু পাবলৈ মানে স্কেয়াৰচিটি আহি থাকিব, যিটো আমি পটককৈ আমি পাব নোৱাৰিম, আৰু পচন্দ, আমাৰ যিটোত সন্তুষ্টি আছে। দুৰ্লভতা হৈছে দ্ৰব্য আৰু পচন্দৰ অপৰ্যাপ্ততা। কেতিয়া স্কেয়াৰচিটি আহিব? যেতিয়া বস্তু আৰু ব্যক্তিৰ সন্তুষ্টি দুয়োটা অপৰ্যাপ্ত অৱস্থাত থাকিব, দুয়োটা আমাৰ বাবে সীমাহীনভাৱে নাথাকিব, যাৰ দ্বাৰা আৰু দুৰ্লভতাৰ দ্বাৰাও কি হ'ব পাৰে, দ্ৰব্যৰ অপৰ্যাপ্ততা হ'ব পাৰে। যেতিয়া বস্তুটো কম থাকিব তেতিয়াও দুৰ্লভ হ'ব পাৰে বস্তু এটা, আৰু কেতিয়াবা বস্তু এটা দুৰ্লভ থকাৰ বাবে বস্তুটো কম হ'ব, দুৰ্লভ হোৱাৰ বাবে বস্তুটো কম হ'ব পাৰে। আৰু এই ক্ষেত্ৰত ছাবষ্টেণ্টিভিষ্টসকলৰ মতে দুৰ্লভতাটো স্কেয়াৰচিটিটো সামাজিক অৱস্থাই নিৰ্ধাৰণ কৰে, অৰ্থাৎ সামাজিক ব্যৱস্থাৰ ওপৰত ভিত্তি কৰিয়ে সমাজ ব্যৱস্থাত যিকোনো বস্তুৰ দুৰ্লভ অৱস্থা আহি পৰিব পাৰে।
দুৰ্লভতা সমাজত সৃষ্টি হয় কিয়নো অন্য লক্ষ্য আহৰণৰ ক্ষেত্ৰত মূল্যবোধ বস্তুবাদী আহৰণৰ সৈতে সম্পৰ্কিত হয়। আৰু এই ক্ষেত্ৰলৈ কৈছে যে দুৰ্লভতা সমাজতেই সৃষ্টি হয় কিয়নো অন্য লক্ষ্য যিকোনো এটা অন্য লক্ষ্য আহৰণ কৰাৰ ক্ষেত্ৰত ব্যক্তিৰ মূল্যবোধ ব্যক্তিৰ বস্তু এটাৰ প্ৰতি সন্তুষ্টি বা বস্তুবাদী আহৰণ সম্পৰ্কিত হৈ থাকে। যেতিয়া এখন সমাজত ব্যক্তিয়ে যিবিলাক বস্তু আশা কৰে সেইবিলাক অপৰিসীম নহয় মানে ধেই নহয় তেতিয়া দুৰ্লভতা নাথাকে। যদি ক'ৰবাত দুৰ্লভতা নাথাকে তেতিয়াহ'লে তাত অৰ্থনীতিৰ ব্যৱহাৰৰ সীমাবদ্ধতাও নাথাকে। উদাহৰণস্বৰূপে আমাৰ বৰ্তমান আমাৰ ঠাইবিলাকত খৰাং বতৰত আৰু বাৰিষা বতৰত পানীৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমি যদি ক'ব বিচাৰোঁ, বাৰিষা বতৰত দেখা যায় যে আমাৰ বৰষুণ হয় বা অন্যান্য দিশৰ পৰা পানীৰে উপচি পৰে ঠাইবিলাক, কিন্তু খৰাং সময়ছোৱাত বৰষুণ কম হোৱাৰ বাবে আমাৰ পানী কম থাকে। আৰু সেই সময়ছোৱাত কিছুমান ঠাই এনেকুৱাই খৰাং হৈ পৰে যে তেওঁলোকৰ পানী পাম্পৰ পৰাও পানী নোলোৱা অৱস্থা হৈ পৰে। আৰু সেই সময়ছোৱাত মানুহে দুৰ্লভতা কি বুজি পায়, সেই সময়ছোৱাত মানুহে সেই বস্তুটোৰ পানীৰ সদব্যৱহাৰৰ ওপৰত গুৰুত্ব দিয়ে। কিন্তু যেতিয়া বাৰিষা কাল থাকে তেতিয়া যিহেতু পানী উভৈনদী হৈ থাকে তেতিয়া মানুহে পানীৰ সেই সদব্যৱহাৰৰ কথা পাহৰি যায়। অৰ্থাৎ দুৰ্লভতাই মানুহক কি কৰে, যিকোনো অৰ্থনীতিৰ ব্যৱহাৰৰ ক্ষেত্ৰত সীমাবদ্ধতা আনি দিয়ে। এই ক্ষেত্ৰত ছাবষ্টেণ্টিভিষ্টসকলে তেতিয়াহ'লে কি কি কৈছে, দুৰ্লভতাটো সামাজিক অৱস্থাই নিৰ্ধাৰণ কৰিব, দুৰ্লভতা সমাজতেই সৃষ্টি হয়, আৰু সেই দুৰ্লভতা কেনেকৈ সৃষ্টি হয়, ব্যক্তিয়ে যেতিয়া যিকোনো এটা লক্ষ্য আহৰণৰ ক্ষেত্ৰত মূল্যবোধ বস্তুবাদী আহৰণৰ সৈতে সম্পৰ্কিত কৰি পৰে তোলে। অৰ্থাৎ সমাজ ব্যৱস্থাত যিকোনো এটা বস্তু সামাজিক মূল্য সমাজে নিৰ্ধাৰণ কৰে আৰু তাৰ দ্বাৰাহে বস্তু ব্যৱহাৰ কৰে বুলি কোনে উল্লেখ কৰিছে, ছাবষ্টেণ্টিভিষ্টসকলে উল্লেখ কৰিছে। আৰু মানুহৰ যেতিয়া সমাজত যিকোনো এটা বাঞ্ছিত বস্তু যিবিলাক বস্তু আশা কৰে সেইবিলাক অপৰিসীম নহয় তেতিয়াই দুৰ্লভতা নাথাকে বুলি কৈছে। আৰু যদি ক'ৰবাত দুৰ্লভতা নাথাকে তেতিয়াই কি হয়, অৰ্থনীতিৰ ব্যৱহাৰৰ ক্ষেত্ৰত সীমাবদ্ধতা নাথাকে। এই ক্ষেত্ৰত ফৰ্মেলিজিম ধাৰণাই কৈছে ব্যক্তিৰ হিচাপ কৰিব নোৱাৰা প্ৰয়োজনীয়তা থাকে, মানুহৰ প্ৰয়োজনীয়তা অপৰিসীম, মানুহৰ অভাৱ অপৰিসীম। আৰু যিকোনো কিয় সেই প্ৰয়োজনীয়তাবিলাকৰ ক্ষেত্ৰত কিয় অপৰিসীম হয়, কিয়নো নিৰ্দিষ্ট কিছুমান বস্তুতে মানুহে সন্তুষ্টি লাভ নকৰে। অৰ্থাৎ দ্ৰব্যৰ সন্তুষ্টিবিলাক নিৰ্দিষ্ট, কোনোবাই কোনোবা এটা ব্ৰেণ্ডৰ বস্তু ভাল পায়, কোনোবাই সেইটো ব্ৰেণ্ডৰ বস্তু ভাল নাপাব পাৰে। আৰু তাৰ ফলস্বৰূপে কি হয়, দুৰ্লভতাটো বিশ্বজনীন হৈ পৰে। সেইবাবেই কি হয় মানে সেই বস্তু নিৰ্দিষ্ট বস্তু এটাৰ প্ৰতি থকা মানুহৰ আকৰ্ষণটো সকলোৰে একে নোহোৱাৰ ফলস্বৰূপে সেই সম্পদবিলাক দুৰ্লভ হৈ পৰে। সেয়েহে দুৰ্লভতা বিশ্বজনীন বুলি কোনেওলৈ কৈছে ফৰ্মেলিষ্টসকল। আৰু দুৰ্লভতা এক শাৰীৰিক ভঁৰাল নহয় বুলি কৈছে, কিয়নো কিন্তু এটা অপৰ্যাপ্ততাৰ অৱস্থা যিটো আমাৰ প্ৰাপ্তি, আমাৰ আশা, আমাৰ প্ৰয়োজনীয়তাৰ লগত জড়িত। সেয়েহে পচন্দত অপৰ্যাপ্ততাই প্ৰভাৱ পেলাব পাৰে। দ্ৰব্য সামগ্ৰী এবাৰতকৈ বেছি ব্যৱহাৰ আৰু ব্যৱহাৰৰ অস্বীকৃতি কৰাটো ব্যক্তিৰ পচন্দৰ লগত জড়িত। আমি কেতিয়াবা কিছুমান বস্তু এবাৰ ব্যৱহাৰ কৰিব পাৰোঁ, কিছুমান বস্তু আমাৰ মন নগ'ল আমি ব্যৱহাৰ নকৰিলোঁ, সেইটো আমাৰ পচন্দৰ লগতহে জড়িত, এইটো দুৰ্লভতা বা অপৰ্যাপ্ততাৰ লগত জড়িত নহয়। নেক্সট পইণ্টটো কি আছিলে, অৰ্থনীতিৰ প্ৰকাৰ। অৰ্থনীতিৰ প্ৰকাৰত বিশেষকৈ উল্লেখ কৰিছে যে ছাবষ্টেণ্টিভিষ্টসকলে উল্লেখ কৰিছে যে ছাবষ্টেণ্টিভিষ্টসকলৰ মতে অৰ্থনীতি দুই প্ৰকাৰৰ, এটা হৈছে এম্পেৰিকেল ইকনমি, আনটো হৈছে ফৰ্মেল ইকনমি। এম্পেৰিকেল ইকনমি বুলি ক'বলৈ যাওঁতে যিবিলাক সৰল আৰু আদিম সমাজ ব্যৱস্থাত যিবিলাক অৰ্থনৈতিক ব্যৱস্থা আছিল সেইবিলাক হৈছে এম্পেৰিকেল, আৰু ফৰ্মেল আধুনিক জটিল সমাজ ব্যৱস্থাত দেখা যায়। অৰ্থাৎ এই ছাবষ্টেণ্টিভিষ্টসকলে এই দুই প্ৰকাৰৰ অৰ্থনীতিৰ দ্বাৰা সমাজ ব্যৱস্থা পৰিচালিত হয় বুলি উল্লেখ কৰিছে। আৰু তেওঁলোকে উল্লেখ কৰিছে যে অৰ্থনীতিবিদবিলাকে উল্লেখ কৰিছে যে যিবিলাক অৰ্থনীতিৰ বিকাশ সাধন কৰিছিল সেইবিলাক মাত্ৰ বজাৰ অৰ্থনীতিৰ বাবেহে প্ৰয়োজন। তেওঁলোকে উল্লেখ কৰিছিল যে বজাৰ অৰ্থনীতিৰ লগতহে কি জড়িত, বজাৰ অৰ্থনীতিৰ লগতহে ছাবষ্টেণ্টিভিজম ধাৰণাটো জড়িত। আৰু এই ক্ষেত্ৰত
এই ক্ষেত্ৰত পোলানিৰ মতে এম্পেৰিকেল ইকনমি হৈছে ব্যক্তি আৰু পৰিৱেশৰ আন্তঃক্ৰিয়াৰ এক সংস্থাগত প্ৰক্ৰিয়া যাৰ ফলত প্ৰয়োজনীয় সন্তুষ্টিজনক বস্তুগত সামগ্ৰীৰ ধাৰাবাহিক সৰবৰাহ হয়। আৰু এই ক্ষেত্ৰত পোলানিয়ে উল্লেখ কৰিছে যে ছাবষ্টেণ্টিভিষ্টসকলৰ ভিতৰত এক উল্লেখযোগ্য ব্যক্তি হৈছে পোলানি। তেওঁ উল্লেখ কৰিছে যে এম্পেৰিকেল ইকনমিৰ দ্বাৰা লগত ব্যক্তি আৰু পৰিৱেশৰ এক আন্তঃক্ৰিয়া জড়িত হৈ থাকে, আৰু অৰ্থাৎ সমাজ আৰু ব্যক্তি জড়িত হৈ থাকে, আৰু তাৰ ওপৰতে ভিত্তি কৰি প্ৰয়োজনীয় সন্তুষ্টিজনক বস্তুগত সামগ্ৰীৰ উৎপাদন হয় বুলি উল্লেখ কৰিছে। অৰ্থাৎ এই ছাবষ্টেণ্টিভিষ্টসকলৰ মতে দুয়োটা অৰ্থনীতিয়ে সমাজ ব্যৱস্থাত বিশেষ প্ৰভাৱ পেলায়। কিন্তু ফৰ্মেলিষ্টসকলৰ মতে ফৰ্মেল ইকনমিক থিয়ৰীয়েহে সমাজ ব্যৱস্থাত, অৰ্থনৈতিক ব্যৱস্থাত বা সমাজ ব্যৱস্থাত প্ৰভাৱ পেলায়। আৰু এই ক্ষেত্ৰত এডৱাৰ্ড লি ক্লিয়াৰ এণ্ড স্কট হুকে প্ৰশ্ন তুলিছে যে ছাবষ্টেণ্টিভসকলে যে অৰ্থনৈতিক ভাগ কৰিছে তাৰ প্ৰয়োজনীয়তা আৰু সকলো ক্ষেত্ৰতে যে অৰ্থনৈতিক ছাবষ্টেণ্টিভ মিনিং থাকিব লাগে এই ক্ষেত্ৰত তেওঁলোকে প্ৰশ্ন তুলিছে। মানে কৈছে যে কিয় ছাবষ্টেণ্টিভিষ্টসকলে অৰ্থনৈতিক ভাগ কৰিছে আৰু কি কাৰণে সকলোতে ছাবষ্টেণ্টিভিষ্ট মিনিঙে থাকিব লাগিব অৰ্থনৈতিক। অৰ্থনৈতিক ফৰ্মেল ইকনমি হ'ব কিয় নোৱাৰে সেই সম্পৰ্কত প্ৰশ্ন তুলিছে। অৰ্থাৎ ফৰ্মেল ইকনমি মানে হৈছে য'ত কি হ'ব ব্যক্তিয়ে নিজৰ প্ৰয়োজনীয় বস্তুবিলাক অধিকভাৱে উৎপাদন কৰিব, তাৰ ফলস্বৰূপে উৎপাদিত সামগ্ৰী ব্যৱহাৰ কৰিব। তাত কোনো ধৰণৰ সামাজিক পৰিৱেশৰ কথা নাই, তাত ব্যক্তিৰ প্ৰয়োজনীয়তাৰ কথাহে আছে। বজাৰ মুদ্ৰা আৰু ব্যৱসায় হৈছে তৃতীয়টো পইণ্ট আছিলে। এই ক্ষেত্ৰত উল্লেখ কৰা হৈছে যে ছাবষ্টেণ্টিভিজিম ধাৰণা অনুসৰি ব্যৱসায় হৈছে এটা শান্তিপূৰ্ণ পদ্ধতি য'ত দ্ৰব্য সামগ্ৰীবিলাক লাভ কৰিব পাৰি যিবিলাক দ্ৰব্য নিৰ্দিষ্ট অৱস্থা বা পৰিৱেশত উপলব্ধ নহ'ব পাৰে। অৰ্থাৎ ই এনে পদ্ধতি য'ত মানে ব্যক্তিয়ে তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰীবিলাক উৎপাদন কৰিব আৰু নিৰ্দিষ্ট মানে কোনোবা এখন সমাজ ব্যৱস্থাত কিবা এটা বস্তু উৎপাদন হৈছে অন্য এখন সমাজ ব্যৱস্থাত সেইটো নহ'বও পাৰে। অৰ্থাৎ পৰিৱেশ মূল্যবোধ সমাজ ব্যৱস্থা অনুসৰি ব্যৱসায়বিলাক বেলেগ বেলেগ। ব্যৱসায় ব্যক্তিগত কাৰ্য নহয়, এইটো পাৰ্চনেল ৱৰ্ক নহয়, ই এক সামূহিক কাৰ্য য'ত বিভিন্ন ব্যক্তিৰ লোক বা বিভিন্ন সম্প্ৰদায়ৰ লোক একেডোখৰ ঠাইত মিলিত হ'ব আৰু তেওঁলোকে তাৰ বিনিময় কৰিব, দ্ৰব্যৰ বিনিময় কৰিব। আৰু এই ক্ষেত্ৰত ডেল্টনাই উল্লেখ কৰিছে যে প্ৰিমিটিভ ছ'চাইটিত বজাৰ ব্যৱস্থা এক ব্যৱস্থা নাছিল, তাত এটুকুৰা ঠাইহে আছিল। আৰু অৰ্থনৈতিক নীতিতত্ত্বৰ মতেও বজাৰ ঠাইবিলাক আছিল নিৰ্দিষ্ট ঠাই য'ত কি কৈছিল দ্ৰব্য সামগ্ৰীৰ সলনি হৈছিল কিনা আৰু বেচাৰ যোগেদি। এই প্ৰিমিটিভ ছ'চাইটিত সেই সময়ছোৱাত কিহৰ কথা নাছিল, মুদ্ৰাৰ কথা নাছিল, কিন্তু সেই সময়ছোৱাত বিনিময় প্ৰথাৰ দ্বাৰাই কি কৈছিল সেই বজাৰবিলাক প্ৰচলন চলাইছিল। সেই সময়ছোৱাত মূল্য ব্যৱস্থাৰ কথা নাছিল, লগতে অনাৰ্থনৈতিক ক্ষেত্ৰত মূল্য ব্যৱস্থাৰ ক্ষেত্ৰত ফিডবেকৰ কথাও নাছিল। অৰ্থাৎ সেই সময়ছোৱাত বজাৰ আছিল বিনিময়ৰ কেন্দ্ৰ সেই বিনিময় আছিল কিনা আৰু বেচাৰ যোগেদি, তাত কোনো ধৰণৰ মূল্য ব্যৱস্থা বা মুদ্ৰা ব্যৱস্থাৰ কথা নাছিল। কিন্তু ফৰ্মেলিজিমৰ মতে বজাৰ হৈছে বিনিময়ৰ কেন্দ্ৰ, সেই বিনিময় কেনেকুৱা হৈছিল বাস্তৱ বিনিময় আছিল। সেই বিনিময়ৰ ক্ষেত্ৰত মুদ্ৰাই এক বিশেষ ভূমিকা পালন কৰিছিল আৰু মূল্য নিৰ্ধাৰণ কৰিছিল আৰু বজাৰত মুদ্ৰাৰ দ্বাৰাহে কাৰ্য অব্যাহত ৰাখিব পাৰিছিল। সেয়েহে সকলো ব্যৱসায় বজাৰ আৰু সকলো মুদ্ৰাই বিনিময় মুদ্ৰা আছিল। এই ক্ষেত্ৰত সমালোচনা কৰা হৈছে ফৰ্মেলিষ্টসকলৰ ধাৰণাটোক সমালোচনা কৰিছে যে ই এক কেন্দ্ৰীয় ধাৰণা বুলি উল্লেখ কৰিছে আৰু ই যুক্তিসংগত পচন্দৰ বিশ্বজনীনতা আৰু উপযোগিতাৰ বহুলকৰণ ধাৰণাটো সকলো সংস্কৃতিতে ধাৰণা কৰিব পাৰি বুলি উল্লেখ কৰিছে। এই ক্ষেত্ৰত পাৰ্টিছ নামৰ অৰ্থনীতিবিদগৰাকীয়ে উল্লেখ কৰিছে যে উপযোগিতাৰ বহুলকৰণৰ পৰিসৰটো বিশ্লেষণাত্মক, অৰ্থাৎ আমি যিবিলাক বস্তু আমাৰ বাবে উপযোগী সেই উপযোগিতা অনুসৰি আমি বস্তু উৎপাদন কৰা ধাৰণাটো বিশ্লেষণমূলক বুলি আলোচনা কৰিছে। ছাবষ্টেণ্টিভিজিম ধাৰণাটো সমালোচনা কৰিছে
পার্ডিসে আলোচনা করেছে যে সাবস্টেন্টিভিজমত পৌরাণিক আর আধুনিক অর্থনীতির যে পার্থক্য নিরূপণ করা হয়েছে সেই পার্থক্য সমস্যাযুক্ত। তেওঁ উল্লেখ করেছে যে সাবস্টেন্টিভিজমে সামাজিক সংরচনাক ব্যক্তিগত অভিজ্ঞতার ব্যয় হিসেবে উল্লেখ করেছে। এক্ষেত্রে প্লেটনারেও আলোচনা করেছে যে বিভিন্ন সমাজ ব্যবস্থাক সাধারণীকরণ করা বর্তমানেও সম্ভব, অর্থাৎ বাহ্য আর পাশ্চাত্য অর্থনীতি বিজ্ঞান সম্পূর্ণভাবে পৃথক নয়। কিন্তু বর্তমানের গোলকীকরণের যুগত কোনো ধরনের পিওর প্রাক উদ্যোগিক সমাজ ব্যবস্থা সম্পদের দুর্লভতা অবস্থা বিশ্বের সকলতে আছে। কুকেও আলোচনা করেছে যে সাবস্টেন্টিভিস্টসকলের এই থিওরিবোৰত বহুতো ধারণাত্মক সমস্যা আছে। থ্যাংক ইউ। বিশেষকৈ অর্থনৈতিক নেতৃত্ব বিজ্ঞানের সঙ্গে দুটা চিন্তাগোষ্ঠী জড়িত হয়েছে, এটা হয়েছে ফর্মেলিজম আনটো হয়েছে সাবস্টেন্টিভিজম। এই দুইটা চিন্তাগোষ্ঠিয়ে সমাজ ব্যবস্থাত অর্থনৈতিক ব্যবস্থা সমাজের সঙ্গে কিদরে সম্পর্কিত সেই সম্পর্কে আলোচনা করেছে। বিশেষকৈ ফর্মেলিস্টসকলের মতে সামাজিক সম্পর্কর অধ্যয়ন সম্পদের ব্যবহার প্রক্রিয়ার সঙ্গে জড়িত, আর সাবস্টেন্টিভিস্টসকলের মতে যুক্তিসঙ্গত পছন্দই পুঁজিবাদী ব্যবস্থার সামাজিক সাংস্কৃতিক আর রাজনৈতিক ব্যবস্থা সংঘটিত করে। অর্থাৎ সমাজ ব্যবস্থাত ব্যক্তির পছন্দ সমাজ ব্যবস্থার সম্পর্কিত। এই ক্ষেত্রে পুঁজিবাদী ব্যবস্থার সামাজিক সংরচনা ব্যক্তির পছন্দই সামাজিক সংরচনা গঠনত সহায় করে। আনহাতে অন্যান্য সমাজ ব্যবস্থাত অনা